বহু যোদ্ধাই ভাগ ললে মহাভাৰতৰ যুদ্ধত এই যুদ্ধত ভাগ লোৱা প্ৰতিজন যোদ্ধাৰে আছিল নিজা নিজা কিছু স্বাৰ্থ হেৰুৱা প্ৰতিষ্ঠা সন্মান ঘূৰাই লোৱাৰ লগতে নিজৰ ৰাজ্য ঘূৰাই পাবলৈ যুদ্ধ কৰিছিল পাণ্ডৱে ৰাজ্য বচাবৰ বাবে গাদী ৰক্ষাৰ বাবে যুদ্ধ কৰিছিল দুৰ্যোধনে নিজৰ ৰাজ্যখনৰ এক উচিত উত্তৰাধিকাৰী বিচাৰিছিল পিতামহ ভীষ্মই দুৰ্যোধনৰ প্ৰতি কিমান নিষ্ঠা আৰু সততা আছে প্ৰমাণ দিবলৈকে যুদ্ধ কৰিছিল গুৰু দূৰ্ণাচাৰ্যই কিন্তু এই সমগ্ৰ যুদ্ধখনত এজন এনেকুৱা যোদ্ধা আছিল যাৰ লোকচানৰ বাহিৰে কোনো লাভ নাছিল এই যুদ্ধত সেইজন যোদ্ধাই হৈছে সূৰ্যপুত্ৰ কৰ্ণ আচলতে কৰ্ণ আছিল দুৰ্যোধনৰ পৰম মিত্ৰ কিন্তু দুৰ্যোধনৰ কৰ্ণৰ সৈতে মিত্ৰতাটো আছিল এক স্বাৰ্থ কিন্তু দুৰ্যোধনৰ সৈতে মিত্ৰতা কৰাত কৰ্ণৰ কোনো স্বাৰ্থ নাছিল মৃত্যুক আঁকোৱালি লৈ ইয়াৰ প্ৰমাণ কৰ্ণই দি গৈছে অৰ্জুনৰ শৰত কৰ্ণ যেতিয়া শৰ্বৃদ্ধ হৈ মৃত্যুৰ একেবাৰে দুৱাৰ দলিত আছিল তেতিয়া মৃত্যুসম যন্ত্ৰণাত চটফটাই আছিল কৰ্ণই তেওঁৰ মনত বহু প্ৰশ্নৰ সৃষ্টি হৈছিল আৰু সেই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰিছিল কৰ্ণই আৰু এই প্ৰশ্নসমূহৰ উত্তৰ জানিবলৈ কৰ্ণই কৃষ্ণক স্মৰণ কৰিছিল আৰু ভগৱান কৃষ্ণক কাষত পাব বিচাৰিছিল কৰ্ণই কৰ্ণৰ অনুৰোধ ৰক্ষা কৰি তেওঁৰ ইচ্ছা পূৰণৰ বাবে কৰ্ণ তেওঁ কাষলৈ গ'ল কৃষ্ণ অহাৰ পিছতেই কৰ্ণই তেওঁক প্ৰশ্ন কৰিলে হে বাসুদেৱ মোৰ মনত বহুকেইটা প্ৰশ্ন আছে যাৰ উত্তৰ মই তোমাৰ পৰা বিচাৰিছো কৃষ্ণই কলে সোধা কৰ্ণ কি প্ৰশ্ন আছে তোমাৰ মনত কৰ্ণই কলে হে মাধৱ জন্ম দিয়েই মোক মায়ে ত্যাগ কৰিলে কিয়নো মই মোৰ মাৰ বিবাহৰ পূৰ্বে জন্ম হলো কিন্তু এক অবৈধ পুত্ৰত জন্ম লোৱাটোত ভুল কত ইয়াৰ পিছত গুৰু দ্ৰোণাচাৰ্যই মোক সুতপুত্ৰ বুলি শিক্ষা দিয়াত অমান্তি হল সত্ৰিয় হৈও মই সত্ৰিয় নাছিলোঁ জীৱনভৰ এই বোজা মই কঢ়িয়াব লগা হ'ল কিন্তু ইয়াত মোৰ অপৰাধ কি ভগৱান পৰশুৰামেতো মোক উপহাৰস্বৰূপে শিক্ষা দি দিলে কিন্তু অভিশাপোতো দিলে যেতিয়া এইবিদ্যা মোৰ আটাইতকৈ বেছি প্ৰয়োজন হ'ব তেতিয়াই এই বিদ্যা মই পাহৰি যাম কাৰণ তেওঁৰ মতে মই সত্ৰিয় তেওঁৰ টোপনি নাভাঙিবলৈ মই এক অসহনীয় ঘাৰ পীড়া সহ্য কৰিছিলোঁ আৰু মই প্ৰকৃত পৰিচয় লুকোৱাৰ বাবেই ইয়াতেই তেওঁ ক্ৰুধম্বিত হৈ মোক অভিশাপ দি দিলে হে বাসুদেৱ তুমিয়েই কোৱাচোন সেই অসহনীয় পীড়াটো সহ্য কৰাটো মোৰ কি অপৰাধ এবাৰ যেতিয়া মই শব্দভেদী বানৰ বিদ্যাৰ অনুশীলন কৰি আছিলো তেতিয়া ভুলবশতঃ মোৰ এক বানে আঘাত কৰিছিল এটা দমৰাক আৰু লগে লগে দমৰাটোৰ মৃত্যু হৈছিল সেয়া কেৱল মাত্ৰ এক দুৰ্ঘটনা আছিল মই বাৰে বাৰে ক্ষমা খোজাৰ পিছতো দমৰাটোৰ স্বামীয়ে মোক অভিশাপ দিলে অসহায় অৱস্থাত মোৰো এদিন হেনো মৃত্যু হ'ব কিন্তু সেই দুৰ্ঘটনাটোত মোৰ কোনো দুখেই নাছিল বাসুদেৱ তথাপিও তেওঁৰ অভিশাপৰ কষ্ট মই ভুগিবলগীয়া হ'ল দুৰ্ঘটনাটোত যিকোনো কাৰোবাৰ হ'ব পাৰে বাসুদেৱ ইয়াত মোৰ অপৰাধ কি কেৱল সিমানেই নহয় দ্ৰৌপদীৰ স্বয়ম্বৰতো মোক অপমান কৰা হল কিয়নো মই সুতপুত্ৰ সত্ৰীয় নহয় কি সূতপুত্ৰ হোৱাটো মোৰ বাছনি আছিল নেকি পৰিস্থিতিয়ে মোক সূতপুত্ৰ বনাই দিছিল ইয়াত মোৰ কি অপৰাধ আছিল বাসুদেৱ মাতৃ কুন্তীয়ে মোক শেষত জন্ম ৰহস্যৰ বিষয়ে অৱগত কৰিলে কাৰণ নিজ সন্তানক মোৰ পৰা বচাবলৈ মই যি পালোঁ সেয়া কেৱল দুৰ্যোধনৰ পৰাহে পালোঁ এনেক্ষেত্ৰত তেওঁৰ হৈ যুদ্ধত অৱতীৰ্ণ হোৱাটোত মোৰ ভুল ক'ত বাসুদেৱ কৰ্ণৰ প্ৰশ্ন শুনি গভীৰভাৱে উত্তৰ দিলে ভগৱান শ্ৰীকৃষ্ণই হে কৰ্ণ মোৰ জন্ম কাৰাগাৰত হৈছিল জন্মৰ পূৰ্বে কংস ৰূপত মৃত্যুৱে মোৰ বাবে প্ৰতীক্ষা কৰিছিল যি ৰাতিয়ে মোৰ জন্ম হৈছিল সেই ৰাতিয়ে মোক পিতা আৰু মাতৃৰ পৰা বিচ্ছিন্ন কৰা হৈছিল হে মহাৰথী তোমাৰ শৈশৱ ৰথ ঘোঁৰা ধনু কাৰ আদি ধনী শুনি পাৰ হৈছে মইতো গৌশালা গাই গোবৰ আদিৰ মাজতেই ডাঙৰ দীঘল হৈছোঁ ভালকৈ থিয় হ'ব পৰাই নাছিলোঁ খোজ কাঢ়িব পৰাই নাছিলোঁ তেনেকুৱাতে কংসৰ অনুচৰৰ দ্বাৰা প্ৰাণঘাটৰ আক্ৰমণৰ মুখামুখি হ'ব লগা হৈছিল কোনো সেনা নাই কোনো শিক্ষা নাই কোনো গুৰু নাই মানুহৰ পৰা কেৱল মই অপবাদ পালোঁ মথুৰাত প্ৰাণঘাতৰ আক্ৰমণৰ বলতেই হেনো মই তোমাৰ গুৰু পৰশুৰামে যেতিয়া তোমাৰ বিদ্যাৰ প্ৰশংসা কৰি কৈছিল ভগৱানৰ বাহিৰে তোমাক কোনেও পৰাজিত কৰিব নোৱাৰে সেই বয়সলৈকেতো মই কোনো শিক্ষাই লাভ কৰা নাছিলোঁ নিজৰ পচন্দৰ কইনাৰ সৈতে তুমি বিবাহ কৰিলা কিন্তু মোক চোৱাচোন মই যাৰ সৈতে প্ৰেম কৰিছিলোঁ তেওঁকতো মই নেপালোঁ বৰঞ্চ মই সেইগৰাকী কইনাৰ সৈতেহে বিবাহ কৰিবলগীয়া হ'ল যি মোক প্ৰেম কৰিছিল মোক পাবলৈ পূজা কৰিছিল জৰাখন্ধৰ পৰা বচাবলৈ মই মোৰ সম্পূৰ্ণ সমাজখনকেই যমুনাৰ কাষৰ পৰা আঁতৰাই দূৰৈৰ সমুদ্ৰ কাষলৈ নি বচাবলগীয়া হৈছিল যাৰ কাৰণে মই ৰণভূমি এৰি পলাই যাবলগীয়া হৈছিল ৰণভূমিৰ পৰা আঁতৰি যোৱাৰ বাবে মোক বনৰীয়া ভয়াতোৰ বুলি ঠাট্টা কৰিছিল হে মহাৰথী এবাৰ ভাবা যদি দুৰ্যোধন ৰণত জিকে তেন্তে তুমি বহুত প্ৰশংসা পাবা কিন্তু যদি ধৰ্মৰাজ যুধিষ্ঠি জিকে মই কি পাম কৰ্ণ যুদ্ধ আৰু যুদ্ধজনিত সমস্যাৰ বাবে সকলোৱে মোক কেৱল দুখৰ ভাৰ দিব আৰু দুখৰ গ্লানী হঁহিব লাগিব মই হে মহাৰথী জীৱনে যিকোনো লোকৰ সন্মুখলৈ প্ৰত্যাহ্বান আনি দিয়ে জীৱনে কাৰো লগত ন্যায় নকৰে যদি দুৰ্যোধনেও অন্যায়ৰ আশ্ৰয় লৈছে তেন্তে যুধিষ্ঠিৰেও অন্যায় সহ্য কৰিছে কিন্তু সত্য ধৰ্ম কি তুমি সেইটো ভালকৈয়ে জানা আমাক কোনোবাই যেতিয়াই অপমান কৰে আমাৰ যি অধিকাৰ সেয়া যদি আমি নাপাওঁ তেনেক্ষেত্ৰত গুৰুত্বপূৰ্ণ এইটোৱেই সেই সংকটৰ সময়খিনি তুমি কেনেকৈ মুখামুখি হৈছা হে মহাৰথী এই পৃথিৱীত এনেকুৱা কোনো মানুহ নাই যি নিজৰ সমস্যা গৌণ বুলি ভাবে সকলোৱে এটাই ভাবে সকলোতকৈ তেওঁৰ সমস্যাই ডাঙৰ কিন্তু এয়া সত্য নহয় কিয়নো নিজৰ নিজৰ স্থানত সকলোৰে সমস্যা ডাঙৰেই হয় ইয়াৰ অৰ্থ এইটো নহয় যে তুমি ভুল পথেৰে গৈ এই সমস্যাসমূহৰ সমাধান বিচাৰিবা কিয়নো আমাৰ প্ৰকৃতিয়ে অধৰ্মৰ ৰাস্তাৰে চলিবলৈ আমাক কাকোৱে অনুমতি দিয়া নাই কোনোবাই নিজৰ নিজৰ সমস্যাৰ সমাধান বিচাৰি অধৰ্মৰ পথ ল'ব তেওঁলোকৰ অৱস্থা তোমাৰ দৰেই হ'ব নিজৰ জীৱনত বহুত বেছি দুখী আছিল কৰ্ণ কৰ্ণই ভাবিছিল তেওঁৰ জীৱন বহুত বেছি কষ্টত পাৰ হৈছিল কিন্তু ভগৱান কৃষ্ণই যেতিয়া নিজৰ জীৱনৰ কষ্টৰ তুলনা কৰ্ণৰ জীৱনৰ সৈতে কৰিলে তেতিয়া কৰ্ণই বুজি পালে কৃষ্ণৰ জীৱনৰ কষ্টৰ তুলনাত মোৰখিনি একোৱেই নহয় শেষৰ সময়ত কৃষ্ণৰ পৰাই জ্ঞান পায় ধন্য হ'ল কৰ্ণ আৰু খুব শান্তিৰে দেহ ত্যাগ কৰিলে কৰ্ণই কৰ্ণ আৰু ভগৱান শ্ৰীকৃষ্ণৰ এই অন্তিম কথোপকথনে মোক এইটোৱেই শিকালে সকলো মানুহেই নিজৰ সমস্যাখিনিকে ডাঙৰ বুলি ভাবে নিজেই কেৱল অশান্তি সমস্যাৰ বিষয়ে যুঁজি থকা বুলি ভাবে তেওঁৰেহে ভাগ্য বেয়া বুলি ভাবে কিন্তু আমি বেলেগৰ সমস্যাসমূহ দেখোঁ সেইসমূহ যদি গুৰুত্ব সহকাৰে শুনো তেতিয়া আমাৰ দুখ সমস্যাসমূহ সৰু যেনেই লাগিব তেতিয়া আমি নিজকে ভাগ্যৱান বুলিয়েই ভাবিম আমি সৰু সৰু সমস্যা দুখবোৰক লৈ জীৱনটো ভাগ্যখনকে গালি পাৰি থাকোঁ যিবোৰ সমস্যাৰ বেছিভাগেই আমি কষ্ট আৰু ব্ৰেইনটো খৰচ কৰিলেই সমাধান কৰি ল'ব পাৰোঁ কিন্তু সেয়া নকৰি আমি কেৱল আক্ষেপ কৰোঁ যদি কাৰোবাৰ ওজন বেছি সেইটো তেওঁৰ কাৰণে সমস্যা আৰু কাৰোবাৰ যদি ওজন কম সেইটোও তেওঁৰ কাৰণে সমস্যা যদি কোনোবা নিবনুৱা তেন্তে দুখী যদি কাৰোবাৰ চাকৰি আছে তেন্তে কামটো কৰি থকাৰ বাবেও দুখী এয়া এই কাৰণেই হয় কাৰণ আমাৰ ওচৰত যি আছে সেইখিনি আমি স্বীকাৰ কৰি ল'ব নোৱাৰোঁ আমি সদায় নেতিবাচক দৃষ্টিভংগীৰে চাওঁ আৰু অমুক নহ'ল তমুক নহ'ল বুলি দুখত থাকোঁ এই পৃথিৱীত এনেকুৱা কোনো মানুহ নাই যাৰ জীৱনত কোনো সমস্যা নাই আৰু এনেকুৱা কোনো দিন নাহে যিদিনা নেকি আমাৰ জীৱনৰ সকলো সমস্যা দুখ নোহোৱা হৈ যাব এইখিনি অন্তিম সময়লৈ অন্তিম উশাহ থকালৈকে আমাৰ জীৱনত থাকিব সদায় সমস্যাসমূহ নেতিবাচক দৃষ্টিভংগীৰে নহয় ইতিবাচক দৃষ্টিভংগীৰেহে চাবলৈ চেষ্টা কৰা উচিত আৰু সেই অনুসৰিয়েই মুখামুখি হোৱা উচিত সমস্যাসমূহৰ মুখামুখি হোৱাৰ প্ৰথম নিয়মটোৱেই হ'ল সেইখিনি আপুনি হৃদয়েৰে স্বীকাৰ কৰিব লাগিব সেইখিনি সমাধানৰ কাৰণে উচিত পদক্ষেপ ল'ব লাগিব যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ